দৰ্শকলৈ লৈ আহিছো এটা ব্ৰেকিং নিউজ। চৰকাৰী চাকৰিৰ নিযুক্তিৰ কেলেংকাৰী সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু বক্ৰপথেৰে চাকৰি লোৱা সকলোৱে হেৰুৱাব লাগিব চাকৰি আৰু নিলম্বন কৰা হ'ব বুলি উল্লেখ কৰিছে। যিকোনো বিভাগতে যি বিভাগতে বক্ৰপথেৰে চাকৰি লৈছে আৰু সেই বিভাগতে তেওঁলোকে চাকৰি হেৰুৱাব লাগিব বুলি উল্লেখ কৰিছে আৰু ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ বিষয়টোৰ ওপৰত তদন্ত প্ৰক্ৰিয়া চলাই আছে। যিহেতু এছ আই কেলেংকাৰীয়ে নহয়, ৰাজ্যত অনুষ্ঠিত হোৱা বিভিন্ন পৰীক্ষাত আৰু লগতে যিসমূহ নিযুক্তি দিয়া হৈছে সেই নিযুক্তিসমূহত কেলেংকাৰী কথা বৰ্তমান সময়ত পোহৰলৈ আহিছে আৰু সকলো বিভাগতে যি বিভাগতে বক্ৰপথেৰে চাকৰি লৈছে সেই সকলোৱে চাকৰি হেৰুৱাব লাগিব আৰু এই সন্দৰ্ভত ক্ষিপ্ৰতাৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই থকা হৈছে বুলিও উল্লেখ কৰে মন্ত্ৰীগৰাকীয়ে আৰু কেলেংকাৰী হোৱা কোনো বিভাগেই সাৰি নাযাব বুলি উল্লেখ কৰে মন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে চলি আছে বুলি উল্লেখ কৰে আৰু মন্তব্য প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে। কি মন্তব্য কৰিছিল তাৰ এটা দৰ্শকলোক দেখুৱাব বিচাৰিছো। উঠিলে তদন্ত হ'ব, য'ত য'ত এই মানুহবিলাকে ষ্টেটমেণ্টত কিছু ডিপাৰ্টমেণ্টৰ নাম কৈছে ফৰেনাৰ্ছ ট্ৰিবুনেলৰ নিযুক্তিটো আমি 25 কেণ্ডিডেট দিছিলোঁ, পি এন আৰ ডিটো 10 কেণ্ডিডেট দিছিলোঁ, এইবিলাক কথা তেওঁলোকে কৈ আছে। এনেও ক'ব পাৰে, সত্যৰ ওপৰতো ক'ব পাৰে, পুলিচে ইনভেষ্টিগেশ্যন কৰি আছে। য'ত য'ত আমি গম পাম যে তাত দুৰ্নীতি হৈছিল সেই নিযুক্তি বাতিল কৰা হ'ব। নিযোগ উঠিলে তদন্ত হ'ব, য'ত য'ত এই মানুহবিলাকে ষ্টেটমেণ্টত কিছু ডিপাৰ্টমেণ্টৰ নাম কৈছে ফৰেনাৰ্ছ ট্ৰিবুনেলৰ নিযুক্তিটো আমি 25 কেণ্ডিডেট দিছিলোঁ, পি এন আৰ ডিটো 10 কেণ্ডিডেট দিছিলোঁ, এইবিলাক কথা তেওঁলোকে কৈ আছে। এনেও ক'ব পাৰে, সত্যৰ ওপৰতো ক'ব পাৰে, পুলিচে ইনভেষ্টিগেশ্যন কৰি আছে। য'ত য'ত আমি গম পাম যে তাত দুৰ্নীতি হৈছিল সেই নিযুক্তি বাতিল কৰা হয়।